Hello guys, welcome to our channel Tales of the Heart. Today we have a new video for you. We have a new video for you. We have a new video for you. হয়তো বহুত তালেগে যোৱা নাই আজি যাবলৈ চেষ্টা কৰিম আমি আগতো আমিও যোৱা নাই কিন্তু কিছুমান দেখা পালোঁ তাৰপিছত আজি যাবলৈ চেষ্টা কৰিম আপোনালোকক দেখাওঁ একচুৱেলি কিমান ধুনীয়া কি হয় আমিও নাজানো যাওয়া হওক কেনেকুৱা লাগে কাছাৰী ঘাটৰ পৰা উত্তৰ গুৱাহাটী পাৰ হোৱা আটাইতকৈ মানে ডাঙৰ ডাঙৰ জাহাজ বুলি ক'ব লাগিব এইখন কি বুলি কয় ৰূপেক্স ৰূপেক্স বুলি কয় এইখন আপোনালোকে উঠিছে না নাজানো যদি উঠিছে এবাৰ কমেণ্টত জনাবচোন বহুত ডাঙৰ মানে গোটেইকেইটা জাহাজতকৈ বহুত ডাঙৰ এইখন বহুত মানুহ যায় আৰু শুনামতে কিমান সময়ত যায় এইটো বহুত লিমিটেড যায় বহুত লিমিটেড যায় এইখন জাহাজ